আজি আমি আলোচনা কৰিম নেগেটিভ সেন্টেন্সৰ বিষয়ে। নেগেটিভ সেন্টেন্স মানে আমি কি বুঝো, নেগেটিভ সেন্টেন্স কোনবিলাক আছিলে এই বিষয়ে মই যে তোমালোকক ধুনীয়াকৈ বুজাই দিম। যে নেগেটিভ সেন্টেন্স মানে আছিলে নহয়বাদক বাক্য, যিবিলাক হয়বাদক বাক্য আমি নহয় কৰি দিওঁ, ডেট মিনছ ন কৰি দিওঁ, এনচাৰটো ন হৈ যায়, তেতিয়া সেই বাক্যটোক আমি নেগেটিভ সেন্টেন্স বুলি কওঁ। ডেট মিনছ নহয়বাদক বাক্য। ধৰা মই যাওঁ মই নাযাওঁ, মই খাওঁ মই নাখাওঁ, তো এনেকুৱা আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি থাকোঁ। আৰু যিসকলে লিখা পঢ়া নাজানে সিহঁতেও কিছুমান ৱাৰ্ড এনেকৈ ইউজ কৰে যে নট ন এই শব্দবোৰ ইউজ কৰে। যে একচুৱেলি আমি নেগেটিভ মানে এটা বস্তু জানিব লাগিব, আৰু সেইটো হৈছে যে নট বা ন ইউজ কৰিব লাগিব। নট বা ন ইউজ কৰি কিনে আমি বাক্য এটা নেগেটিভলৈ চেঞ্জ কৰিব পাৰোঁ। তো ষ্টুডেণ্টছ, মই আজি তোমালোকক ধুনীয়াকৈ দেখাই দিম যে বাক্য এটা হয়বাদক বাক্যৰ পৰা নহয়বাদক বাক্য, ডেট মিনছ এফাৰ্মেটিভ সেন্টেন্স এটাৰ পৰা নেগেটিভ সেন্টেন্সলৈ কেনেকৈ আমি ট্ৰেন্সফাৰ কৰিব পাৰোঁ তাকে মই ধুনীয়াকৈ বুজাই দিম। তোমালোকে শেষলৈকে ভিডিঅ'টো চাই থাকা, নিশ্চয় বুজিব পাৰিবা। এতিয়া নেগেটিভ কৰিবৰ কাৰণে আমি কিছুমান নিয়ম জানিব লাগিব, কিছুমান ৰুল জানিব লাগিব, আৰু সেই ৰুলকেইটা মই তোমালোকক ধুনীয়াকৈ দেখাই দি আছোঁ। জাষ্ট লক্ষ্য কৰা, বুজিব পাৰিবা। যে ইয়াতে মই লিখিছোঁ দেখা, ৰুল নম্বৰ 1 যে অক্সিলাৰি ভাৰ্বছ প্লাছ নট। অক্সিলাৰি ভাৰ্বছ প্লাছ নট তাৰমানে কি বুজি পালোঁ। ইয়াতে মই লিখিছোঁ দেখা অক্সিলাৰি ভাৰ্বছ প্লাছ নট। তো ইয়াৰ আগতে মই কৈ দিছোঁ যে আমি জানো যে বাক্যটোত কি থাকে, সাবজেক্ট থাকে, ভাৰ্ব থাকে, অবজেক্ট থাকে। যিকোনো বাক্যত সাবজেক্ট ভাৰ্ব অবজেক্ট থাকে, তো এইখিনি আমি জানো। তো এতিয়া বাক্যটো যদি তোমালোকে ডাইৰেক্ট অক্সিলাৰি ভাৰ্ব পোৱা, যে প্ৰিন্সিপাল ভাৰ্ব নাথাকে, মেইন ভাৰ্ব যেতিয়া বাক্য এটাত নাথাকে, সেন্টেন্স এটা যেতিয়া মেইন ভাৰ্ব নাথাকে, অক্সিলাৰি ভাৰ্ব পাম, তেতিয়া আমি কি লিখি দিম, যে নট লিখি নেগেটিভ কৰি দিম। যে অক্সিলাৰি ভাৰ্ব কোনবিলাক আছিলে, যে এম ইজ আৰ ৱাজ আৰ হেভ হেজ কেন কুড মে মাইট শ্বেল শুড উইল উড মে মাষ্ট নিড, এইবিলাক কি আছিলে অক্সিলাৰি ভাৰ্ব। এইবিলাক যদি আমি সেন্টেন্স এটাত পাওঁ তেতিয়া ডাইৰেক্ট নট লিখি আমি নেগেটিভ কৰি দিম। ধৰা মই এজন ল'ৰা, আই এম এ বয়, মই এজন ল'ৰা নহয়, আই এম নট এ বয়। যে সি মোৰ বন্ধু, হি ইজ মাই ফ্ৰেণ্ড, তেওঁ মোৰ বন্ধু নহয়, হি ইজ নট মাই ফ্ৰেণ্ড। তো আমি কিছুমান এক্সাম্পল ল'লে নিশ্চয় বুজিব পাৰিবা, ডাউট ক্লিয়াৰ হৈ যাব। তো অক্সিলাৰি ভাৰ্ব থাকিলে আমি কি লিখি দিম, নট লিখি নেগেটিভ কৰি দিম। চিম্পল কথা। ৰুল নম্বৰ 1। এতিয়া 2 নম্বৰলৈ আগবাঢ়িছোঁ। ইয়াতে 2 নম্বৰত লিখা আছে V1 + 2 অৰ ডাজ নট। তাৰমানে আমি কি বুজি পালোঁ, তাৰমানে আমি কি বুজি পালোঁ যে সেন্টেন্স এটা যেতিয়া প্ৰিন্সিপাল ভাৰ্ব দিয়া থাকে, যে মেইন ভাৰ্ব যেতিয়া দিয়া থাকিব, যেতিয়া বাক্য এটাত মেইন ভাৰ্ব দিয়া থাকিব, প্ৰিন্সিপাল ভাৰ্ব দিয়া থাকিব, আৰু সেই ভাৰ্বটো যেতিয়া V1 ডেট মিনছ প্ৰেজেণ্ট ফৰ্মত থাকিব, প্ৰেজেণ্ট টেন্সত থাকিব ভাৰ্বৰ ফৰ্মটো, তেতিয়া আমি ডু বা ডাজ নট লিখি কিনে নেগেটিভ কৰিব লাগিব। এতিয়া ডু বা ডাজ কেতিয়া লিখিম, যেতিয়া ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'ব, তেতিয়া ভাৰ্বৰ লগত এছ বা ইয়েছ যোগ হ'ব। থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ মানে কোনবিলাক আছিলে, যে হি চি ইট, যিকোনো নাম যদি তেতিয়াহ'লে এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'ব, আৰু তেতিয়া আমি ভাৰ্বৰ লগত এছ নাইবা ইয়েছ যোগ কৰি বাক্যটো লিখিব লাগিব। তেতিয়া আমি কি দিব লাগিব, যে ডাজ নট দিব লাগিব। যদি সাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ নহয়, তেতিয়া ভাৰ্বৰ লগত এছ বা ইয়েছ নাথাকে, তেতিয়া আমি কি ইউজ কৰিম, ডু নট ইউজ কৰিম। আকৌ ডাজ নট লিখাৰ পিছত এছ বা ইয়েছটো উঠাই দিব লাগিব, এইটো আকৌ মনত ৰাখিব লাগিব। আকৌ ডাজ নট লিখি ভাৰ্বৰ লগত থকা এছ বা ইয়েছটো উঠাই নিদিলে আকৌ বাক্যটো ফুল হৈ যাব। এইখিনি মনত ৰাখিবা। তো এতিয়া আমি ৰোল নম্বৰ 3লৈ আগবাঢ়িছোঁ। ইয়াতে লিখা আছে V2, আকৌ ৰঙাকৈ মই লিখি দিছোঁ ইয়াতে V1। এইটো মই বুজাইছোঁ অলপ পিছত, তাৰ আগতে কৈ দিছোঁ যে ভাৰ্বটো যেতিয়া পাষ্ট টেন্সত থাকিব তেতিয়া আমি কি দিব লাগিব, ডিড নট দিব লাগিব। ডিড নট তাৰমানে মেইন ভাৰ্বটো যেতিয়া পাষ্ট টেন্সত পাম আমি বাক্যটোত, তেতিয়া আমি ডিড নট লিখি নেগেটিভ কৰিব লাগিব। আকৌ ইয়াতে মই ৰঙাকৈ লিখিছোঁ, ইয়াত এই টিপ চিনটোৱে কি বুজাইছে, যে ইয়াতে ভাৰ্বটো V2ৰ পৰা V1ত গুচি আহিছে। যেতিয়া আমি নেগেটিভ কৰিম তেতিয়া আমি ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব, ডেট মিনছ ফাৰ্ষ্ট ফৰ্ম, ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্মত লিখিব লাগিব, প্ৰেজেণ্ট টেন্সত লিখিব। তো নিশ্চয় বুজি পৰিছা যে ভাৰ্বটো পাষ্ট টেন্সত থাকিলে আমি ডিড নট লিখিম, আৰু ভাৰ্বটো প্ৰেজেণ্ট টেন্সত কনভাৰ্ট কৰিব লাগিব নেগেটিভ কৰাৰ পিছত। এতিয়া ৰুল নম্বৰ 4লৈ গুচি আহিছোঁ। ইয়াতে দেখা লিখা আছে ডু নট প্লাছ ভাৰ্ব। আকৌ ৰঙাকৈ মই ইয়াতে লিখি দিছোঁ ইম্পাৰেটিভ সেন্টেন্স। যে ইম্পাৰেটিভ সেন্টেন্স মানে কি আছিলে, আদেশসূচক, অনুৰোধসূচক, উপদেশ দিয়া বাক্যবিলাকে আছিলে ইম্পাৰেটিভ সেন্টেন্স। ইম্পাৰেটিভ সেন্টেন্সৰ ষ্ট্ৰাকচাৰটো কি আছিলে, বাক্য গঠনটো আছিলে ভাৰ্ব দিব লাগে, তাৰপিছত অবজেক্ট এইটো আছিলে। তো ইয়াতে দেখা যে ভাৰ্বৰ আগত ডু নট বা এইটো আমি এনেকৈ লিখিব পাৰোঁ ডণ্ট লিখিও আমি নেগেটিভ কৰিব পাৰোঁ। যে ভাৰ্বৰ আগত আমি ডু নট বা ডণ্ট লিখি দিলে আমাৰ ইম্পাৰেটিভ সেন্টেন্সটো নেগেটিভলৈ কনভাৰ্ট হ'ব। ধৰা তাত যোৱা, তাত নাযাবা, কামটো কৰা, কামটো নকৰা, দুৱাৰখন খোলা, দুৱাৰখন নোখোলা।
এইফালে আহা এইফালে নাহিবা এইবিলাকে হৈছে কি ইম্পাৰেটিভ সেন্টেন্স তো নিশ্চয় বুজিব পাৰিছা যে আমি যেতিয়া আকৌ এক্সাম্পললৈ আগবাঢ়িম তেতিয়া আকৌ ডাউট ক্লিয়াৰ হৈ যাব প্ৰথমতে আমি ৰোল নম্বৰ 1 কেইটামান এক্সাম্পল লৈছোঁ তোমালোকে এইকেইটালৈ লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা যে সিহঁত ছাত্ৰ এই বাক্যটোত কোনো কাম নাই কোনো প্ৰিন্সিপাল ভাৰ্ব নাই কোনো কাম নাই যদি কাম নাথাকে বাক্যটোত আমি বি ভাৰ্ব ইউজ কৰিব লাগে তো সিহঁত মানে হৈছে দে আকৌ এইটোত বি ভাৰ্বটো আমি কি দিম দেৰ লগত আৰ দিব লাগিব কাৰণ দেটো হৈছে বহুবচন যে দে আৰ সিহঁত হয় কি হয় ষ্টুডেণ্টছ দে আৰ ষ্টুডেণ্টছ এতিয়া আকৌ চোৱা যে সিহঁত ছাত্ৰ নহয় এইটো যেতিয়া আমি নেগেটিভ ক'ম এইটো যেতিয়া আমি নেগেটিভ কৰিম তেতিয়া কি ক'ব লাগিব যে সিহঁত ছাত্ৰ নহয় নহয় মানে হৈছে নট নহয় মানে আমি কি দিব লাগিব নট দিব লাগিব যে বাক্যটোত যেতিয়া আমি নট ইউজ কৰিম তেতিয়া নেগেটিভ হৈ যাব অসমীয়াত যেতিয়া মই বাক্যটো লিখিছোঁ তেতিয়া ইয়াত নহয় দিছোঁ আকৌ ইংৰাজীত যেতিয়া লিখিম তেতিয়া নট দিব লাগিব তো ইয়াতে লক্ষ্য কৰা যে মই লিখিছোঁ ৰোল নম্বৰ 1ত যে একচুৱেলি ভাৰ্বৰ লগত আমি জাষ্ট নট লিখিব লাগে তো এইটো যেতিয়া নেগেটিভ কৰিম তেতিয়া কি দিব লাগিব দে আৰ নট ষ্টুডেণ্টছ হৈ গ'ল তো এইটো নেগেটিভ লৈ গ'ল জাষ্ট মই একচুৱেলি ভাৰ্বৰ লগত নট লগাই দিলোঁ ভেৰি চিম্পল আকৌ 2 নম্বৰটো চোৱা ৰাতুল এজন ভাল ল'ৰা যে ৰাতুল এজন ভাল ল'ৰা এই বাক্যটোতো কোনো কাম নাই তো কাম নাথাকিলে আমি কি দিব লাগিব যে বি ভাৰ্ব দিব লাগিব তো ইয়াত চোৱা যে ৰাতুল ইয়াত বি ভাৰ্বটো কি হ'ব ইজ হ'ব কাৰণ ৰাতুল থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হয় ৰাতুল ইজ এ গুড বয় এইটো যেতিয়া আমি নেগেটিভ কৰিম তেতিয়া কি ক'ম যে ৰাতুল এজন ভাল ল'ৰা নহয় নহয়তো আহি যোৱাৰ লগে লগে আমি নট দিব লাগিব এতিয়া চোৱা ইজটো হৈছে একচুৱেলি ভাৰ্ব তো ইয়াৰ লগত জাষ্ট নট লিখি দিয়া যে ৰাতুল ইজ নট এ গুড বয় এইটো হৈ গ'ল নেগেটিভ যে ৰাতুল এজন ভাল ল'ৰা নহয় এতিয়া আকৌ চোৱা তেওঁ আমাৰ বন্ধু এই বাক্যটোতো কোনো ভাৰ্ব নাই প্ৰিন্সিপাল ভাৰ্ব নাই দেট মিনছ তো ইয়াতে আমি বি ভাৰ্ব দিব লাগিব যে তেওঁ আমাৰ বন্ধু তেওঁ মানে হৈছে হি ইজ মানে হয় মাই ফ্ৰেণ্ড মানে মোৰ বন্ধু তেওঁ মোৰ বন্ধু হয় এতিয়া যেতিয়া মই এইটো নেগেটিভ কৰিম নহয় বোধক বাক্যলৈ পৰিৱৰ্তন কৰিম তেতিয়া ক'ব লাগিব যে তেওঁ আমাৰ বন্ধু নহয় তো এইটো একচুৱেলি ভাৰ্ব তো ইয়াৰ লগত আমি কি দিব লাগিব যে হি ইজ নট মাই ফ্ৰেণ্ড হি ইজ নট মাই ফ্ৰেণ্ড তেতিয়া নেগেটিভলৈ চেঞ্জ হৈ যাব বাক্য নিশ্চয় বুজিব পাৰিছা বাক্য এটাত যেতিয়া আমি এক্সিলাৰী ভাৰ্ব পাম তেতিয়া জাষ্ট আমি নট লিখি নেগেটিভ কৰিম তাত ক্লিয়াৰ হৈছে ধৰা মোৰ দেউতা এজন খেতিয়ক নহয় এই বাক্যটোত কোনো প্ৰিন্সিপাল ভাৰ্ব নথকাৰ কাৰণে কোনো কাম নথকাৰ কাৰণে আমি ক'ব লাগিব যে মাই ফাদাৰ ইজ এ ফাৰ্মাৰ মাই ফাদাৰ ইজ নট এ ফাৰ্মাৰ হি ইজ মাই টিচাৰ হি ইজ নট মাই টিচাৰ এনেকুৱা উই আৰ ষ্টুডেণ্টছ উই আৰ নট ষ্টুডেণ্টছ উই আৰ প্লেয়াৰ উই আৰ নট প্লেয়াৰ এনেকৈ আমি জাষ্ট একচুৱেলি ভাৰ্বৰ লগত নট লিখি নেগেটিভ সেন্টেন্স গঠন কৰিম তো এতিয়া আকৌ মই আগবাঢ়িছোঁ ৰোল নম্বৰ 2লৈ তো তোমালোকে কেইটামান উদাহৰণলৈ লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা এতিয়া এই বাক্যকেইটালৈ লক্ষ্য কৰা ইয়াতে মই লিখিছোঁ আমি খেলোঁ ডেট মিনছ এইটো ইনডিফিনিট টেন্সত আছে যে আমি খেলোঁ ডেট মিনছ এইটো প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে তো উই মানে হৈছে আমি উই প্লে মানে খেলা এইটো প্ৰেজেণ্ট টেন্সত লিখিব লাগিব ইয়াতে তোমালোকে অবজেক্ট যিকোনো দিব পাৰা উই প্লে ক্ৰিকেট উই প্লে হকি যিকোনো দিব পাৰা তো মই অবজেক্টটো দিয়া নাই জাষ্ট আমি নিয়মবিলাক শিকি আছোঁ যে কেনেকৈ নেগেটিভ কৰিব লাগে তো যেতিয়া আমি ভাৰ্বটো V1 ডেট মিনছ প্ৰেজেণ্ট ফৰ্মত পাম তেতিয়া কি লিখিব লাগে ভাৰ্বৰ আগত ইয়াতে লক্ষ্য কৰা যে ডু বা ডাজ নট দিব লাগে যে ভাৰ্বৰ লগত এছ বা ইয়েছ থাকিলে ডাজ নট দিম ইয়াত যিহেতু এছ বা ইয়েছ নাই তেতিয়াহ'লে আমি কি দিব লাগিব যে ডু নট দিব লাগিব যে উই ডু নট প্লে আমি নেখেলোঁ যে আমি নেখেলোঁ যে উই ডু নট প্লে আমি খাওঁ আমি নাখাওঁ উই ডণ্ট ইট তো অবজেক্টটো আমি যিকোনো দিব পাৰিম আমাৰ মেইন থিং হৈছে এইখিনি আমি কেনেকৈ লিখিব পাৰোঁ তাৰপিছত আমি অবজেক্টটো লগাই দিব পাৰিম এইটো মেটাৰ নহয় তো ইয়াত লক্ষ্য কৰা 2 নম্বৰটোলৈ লক্ষ্য কৰা যে মই লিখোঁ এইটো প্ৰেজেণ্ট ইনডিফিনিটত আছে তো মই মানে চাই লিখা মানে হৈছে ৰাইট তো এই ৰাইটটো প্ৰেজেণ্ট টেন্সত আছে ভাৰ্বটো তো এতিয়া আমি প্ৰেজেণ্ট টেন্সত থাকিলে ডু নট দিব লাগিব প্ৰেজেণ্ট টেন্সত ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকিলে আমি ডু নট দিব লাগিব তো আমি কি কৰিম আই ডু নট ৰাইট আই ডোণ্ট ৰিড
I don't write, I don't play এনেকুৱা ক'ব লাগিব that means do not to দিব লাগিব ভাৰ্বটো প্ৰেজেন্ট টেন্সত থাকিলে নিশ্চয় বুজিব পাৰিছা যে মই যাওঁ I go মই নাযাওঁ I don't go আমি খেলো we play আমি নেখেলো we don't play মই পঢ়ো I read মই নপঢ়ো I don't read তো এনেকৈ আমি নেগেটিভ কৰিব লাগিব এতিয়া এই বাক্যটো লৈ লওক কৰা যে তেওঁ খায় এইটো প্ৰেজেন্ট ইনডিফিনিটত আছে তো হি মানে হৈছে তেওঁ আকৌ ইট মানে কোৱা যেতিয়া হিটো লিখিম ভাৰ্বৰ লগতে এছ বা ইএছ দিব লাগিব তো ইয়াতে এছ দিব লাগিব কাৰণ হিটো হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ কোনবিলাক আছিলে যে হি সি ইট যিকোনো নাম হ'লে থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ হয় হিটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ এইকাৰণে আমি ইয়াত কি দিছোঁ এছ লগাই দিছোঁ যেতিয়া এছ লগাই দিওঁ ইয়াতে লক্ষ্য কৰা যে কি দিব লাগিব ডাজ নট দিব লাগিব যে হি ডাজ নট আকৌ যেতিয়া আমি এইটো নেগেটিভলৈ চেঞ্জ কৰিম তেতিয়া এই এছটো আমি উঠাই দিব লাগিব তেতিয়া ক'ব লাগিব হি ডাজ নট ইট যদি এছটো লগাই দিয়া যে হি ডাজ নট ইট তেতিয়া আকৌ ভুল হৈ যাব যে নেগেটিভ কৰাৰ পিছত আমাৰ এছ বা এছটো উঠি যায় এইটো মনত ৰাখিবলৈ চেষ্টা কৰিবা আকৌ কেইটামান এক্সাম্পল লৈছোঁ ল'ৰাজনে পঢ়ে ডেট মিনছ ল'ৰাজন হৈছে থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ সেইকাৰণে ৰিড মানে পঢ়ে ইয়াত এছ দিব লাগিব ল'ৰাজন মানে হৈছে দ্য বয় reads ইয়াতে এছ যোগ দিলোঁ কাৰণ দ্য বয় এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ এইটো যেতিয়া আমি নেগেটিভ পলৈ চেঞ্জ কৰিম যে ল'ৰাজন পঢ়ে ল'ৰাজন নপঢ়ে তেতিয়া আমি কি ক'ব লাগিব দ্য বয় ডাজ নট আকৌ ৰিডটো কি হ'ব এছটো উঠি যাব ৰিড দ্য বয় ডাজ নট ৰিড ল'ৰাজন নপঢ়ে ডেট মিনছ নেগেটিভ কৰি দিলোঁ যে তাই গান গায় তাই মানে হৈছে সি এইবিলাক প্ৰেজেণ্ট ইনডিফিনিট টেন্সত আছে তাই গান গায় সি sings a song তাই এটা গান গায় তো এতিয়া কথা হৈছে যে সিঙৰ লগত সিং মানে হৈছে গোৱা গান গোৱা তো ইয়াৰ লগত এছ যোগ দিলোঁ সেইকাৰণে কাৰণ সেইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নম্বৰ এতিয়া যেতিয়া আমি এইটো নেগেটিভলি চেঞ্জ কৰিম তেতিয়া কি ক'ব লাগিব যে she does not sing a song তেতিয়া আমি ডাজ নট দিব লাগিব আকৌ এছটো উঠাই দিব লাগিব তো এইটো আকৌ মনত ৰাখিব তো এনেকৈ আমি 2 নম্বৰ ৰুলটো ইউজ কৰিব লাগিব যেতিয়া ভাৰ্বটো প্ৰেজেণ্ট টেন্সত থাকিব তেতিয়া ডু বা ডাজ দি আমি তেতিয়া ডু বা ডাজ নট লিখি আমি নেগেটিভলৈ চেঞ্জ কৰিম এতিয়া আমি 3 নম্বৰ ৰুললৈ আগবাঢ়িছোঁ ইয়াতে দেখা কি লিখা আছে ভাৰ্বটো যদি পাষ্ট টেন্সত থাকে তেতিয়া আমি ডিড নট দিব লাগে আকৌ নেগেটিভ কৰাৰ পিছত ভাৰ্বটো প্ৰেজেণ্ট টেন্সলৈ লিখিব লাগে এতিয়া মই লিখিছোঁ যে মই খাইছিলোঁ চাপ'জ মই ভাত খাইছিলোঁ মই মাংস খাইছিলোঁ কিবা এটা খোৱা বস্তু কথা কৈছে যে মই খাইছিলোঁ তো মই মানে আই এট মানে খাইছিলোঁ এইটো পাষ্ট টেন্সত লিখিছোঁ যে আই এট মই খাইছিলোঁ ইয়াতে যিকোনো অবজেক্ট দিব পাৰি আই এট ৰাইচ যেতিয়া ভাৰ্বটো পাষ্ট টেন্সত পাম তেতিয়া আমি কি দিব লাগিব যে মই খোৱা নাছিলোঁ কোৱাৰ লগে লগে এইটো নেগেটিভ হৈ গ'ল তেতিয়া দিব লাগিব আই ডিড নট আকৌ ভাৰ্বটো প্ৰেজেণ্ট ফৰ্মত লিখিলে কি হ'ব ইট তো এইটো কি হ'ল প্ৰেজেণ্ট ফৰ্মত আমি কনভাৰ্ট কৰিলোঁ যে আই এট ইয়াতে আছে এট যেতিয়া আমি নেগেটিভ কৰিলোঁ তেতিয়া হৈ গ'ল ইট ডেট মিনছ এইটো প্ৰেজেণ্ট ফৰ্মত আমি লিখিলোঁ যে আই ডিড নট ইট মই খোৱা নাছিলোঁ আমি খেলিছিলোঁ আমি মানিছোঁ উই প্লেট মানে খেলিছিলোঁ এইটো পাষ্ট ফৰ্মত আছে যেতিয়া পাষ্ট ফৰ্মত পাম তেতিয়া আমি কি লিখিব লাগিব যে ডিড নট দিব লাগিব তেতিয়া আমি ডিড নট দিব লাগিব আমি খেলা নাছিলোঁ এইটো নেগেটিভ হৈ গ'ল নহয় পদক চেণ্টেঞ্চ হৈ গ'ল যে আমি খেলা নাছিলোঁ তো আমি খেলা নাছিলোঁ এইটো কি হ'ব যে উই ডিড নট আকৌ প্লেডৰ প্ৰেজেণ্ট ফৰ্ম হৈছে প্লে যে উই ডিড নট প্লে এইটো নেগেটিভ হৈ গ'ল নহয় পদক হৈ গ'ল আকৌ তাৰপিছতে লক্ষ্য কৰে তেওঁ গৈছিল চাপ'জ তেওঁ বজাৰলৈ গৈছিল তেওঁ স্কুললৈ গৈছিল তেওঁ দিল্লীলৈ গৈছিল তেওঁ গুৱাহাটীলৈ গৈছিল এনেকৈ আমি ক'ব পাৰি অবজেক্টটো ক'ব পাৰি যিকোনো জাষ্ট আমি পেটাৰ্ণটো শিকি আছোঁ নেগেটিভ কেনেকৈ কৰে নহয় পদক কেনেকৈ কৰে যে তেওঁ গৈছিল তেওঁ মানে সি ৱেণ্ট এইটো পাষ্ট টেন্সত লিখিব লাগিব গ মানে যোৱা ৱেণ্ট মানে গৈছিল হি ৱেণ্ট থ্ৰু মাৰ্কেট হি ৱেণ্ট টু স্কুল এনেকৈ আমি ক'ব পাৰি যে যেতিয়া এইটো আকৌ এইটো পাষ্ট টেন্সত পালোঁ তেতিয়া আমি কি ক'ব লাগিব যে তেওঁ যোৱা নাছিল এইটো নেগেটিভ হৈ গ'ল নহয় পদক হৈ গ'ল যে হি ডিড নট আকৌ এইটো প্ৰেজেণ্ট ফৰ্মত লিখিলে কি হ'ব গো হি ডিড নট গো টু গুৱাহাটী হি ডিড নট গো টু মাৰ্কেট তেওঁ বজাৰলৈ যোৱা নাছিল এনেকৈ আমি নেগেটিভ কৰিব লাগিব যেতিয়া আমি ভাৰ্বটো পাষ্ট টেন্সত পাম ডিড নট লিখি আকৌ
ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত লিখিব লাগিব নিশ্চয় বুজিব পাৰিছা এতিয়া আমি 4 নম্বৰ ৰুললৈ আগবাঢ়িছো ইয়াতে লিখা আছে দেখো ডু নট প্লাস ভাৰ্ব দ্যাট মিন্স ইম্পাৰেটিভ সেন্টেন্সত থাকিলে আমি ভাৰ্ব আগত ডু নট লিখি আমি এটো নেগেটিভ কৰিব লাগে এতিয়া এই এক্সাম্পল কেইটা লৈ লক্ষ্য কৰা নিশ্চয় বুজিব পাৰিবা ইয়াতে কি আছে যে খিৰকিখন খোলা তো খিৰকিখন খোলা এটো ডাইৰেক্ট আমি ইম্পাৰেটিভ সেন্টেন্সত লিখিব লাগিব যে ইম্পাৰেটিভ সেন্টেন্স কি আছিল যে আদেশসূচক অনুৰোধসূচক উপদেশ দিয়া তো এইবিলাক বাক্য আছিল ইম্পাৰেটিভ সেন্টেন্স তো এটো খিৰকিখন খোলা যে ওপেন দা উইন্ডো এটো যেতিয়া আমি নেগেটিভ কৰিম তেতিয়া কি ক'ব লাগিব যে খিৰকিখন নুখুলিবা যে খিৰকিখন খোলা নুখুলিবা যেতিয়া নেগেটিভ হ'ব তেতিয়া নট দিব লাগিব আকৌ চোৱা ইয়াতে কি লিখিছিলো যে ভাৰ্ব আগত ডু নট বা ডন্ট লিখি এটো আমি নেগেটিভ কৰিব লাগে তো এটো ভাৰ্ব তো ইয়াৰ আগত আমি কি দিব লাগিব যে ডন্ট ইয়াৰ আগত আমি ডন্ট লিখি দিলে হৈ গ'ল যে ডন্ট ওপেন দা উইন্ডো যে খিৰকিখন নুখুলিবা আকৌ চোৱা কাজিয়া নকৰিবা কাজিয়া কৰা মানে হৈছে যে কোৱাৰেল আকৌ নকৰিবা যেতিয়া নকৰিবার কথা কৈছে তো নেগেটিভ হৈ গ'ল যে ডন্ট কোৱাৰেল কাজিয়া নকৰিবা তালৈ নেযাবা তালৈ যোৱা গো দেয়া আকৌ এটো যদি আমি নেগেটিভ কম যে তালৈ নাযাবা তো তেতিয়া আমি কি ক'ব লাগিব যে ডন্ট গো দেয়াৰ মানে হৈছে তালৈ যোৱা আকৌ ইয়াৰ আগত ডন্ট লিখি দিলে এটো নেগেটিভ হৈ গ'ল তো নিশ্চয় বুজিব পাৰিছা যে ইম্পাৰেটিভ সেন্টেন্সত আমি কি কৰিব লাগে জাস্ট ডু নট লিখিব লাগে ভাৰ্ব আগত তেতিয়া এটো নেগেটিভ হৈ যায় নহয় বাদক সেন্টেন্সলৈ পৰিৱৰ্তন হৈ যায় আকৌ এটো চোৱা যে দৰ্জাখন বন্ধ নকৰিবা দৰ্জাখন বন্ধ কৰা শাট দা ডোৰ দৰ্জাখন বন্ধ নকৰিবা তেতিয়া আমি কি কৰিব ক'ব লাগিব যে ডন্ট শাট দা ডোৰ তো নিশ্চয় বুজিব পাৰিছা যে ইম্পাৰেটিভ সেন্টেন্সত আমি কি কৰিব লাগে জাস্ট ভাৰ্বৰ আগত আমি কি দিব লাগে ডন্ট বা ডু নট লিখি আমি নেগেটিভ সেন্টেন্সলৈ পৰিৱৰ্তন কৰিব লাগে কামটো কৰা ডু দা ওয়ার্ক ডন্ট ডু দা ওয়ার্ক গণ্ডগোল নকৰিবা ডন্ট মেক এ নইজ এনেকৈ আমি ক'ব লাগিব তো নিশ্চয় বুজিব পাৰিছা যে বাক্যটা আমি কেনেকৈ নেগেটিভলৈ চেঞ্জ কৰোঁ আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ লগ পাম আকৌ নতুন এটা ভিডিঅ'লৈ যদি ভিডিঅ'টো অলপ হ'লেও ভাল লাগিছে কিবা এটা বস্তু শিকিব পাৰিছা লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা